নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মাইনা জব। হয় বন্ধুসকল, মই আপোনালোকলৈ আজি এটা গুড নিউজ লৈছোঁ। গুড নিউজটো হ'ল যে ধেমাজি ইঞ্জিনিয়াৰিং কলেজ আছাম, ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ কাৰণে ৰিক্ৰুইটমেণ্ট খালী হৈছে। কিমানটা পদ খালী হৈছে আৰু কোৱালিফিকেশ্যন কিমান লাগিব, কি পোষ্ট খালী আছে, মই ভিডিঅ'টোৰ যোগেদি জনাবলৈ আহিছোঁ। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ নকৰিব। ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াতে আপোনালোকৰ খালী হৈছে, ইয়াৰ লাষ্ট ডেট আছে 3/3/2019 মাৰ্চৰ 3 তাৰিখলৈকে ইয়াৰ অনলাইন হ'ব। আৰু ইয়াৰ নেম অফ পোষ্ট এছিষ্টেণ্টৰ কাৰণে পোষ্ট খালী হৈছে। জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে 8টা পোষ্ট খালী আছে। ইউআৰ কাৰণে 4টা, OBC কাৰণে 2টা, SC কাৰণে 1টা, ST P কাৰণে 1টা। ইয়াৰে এজ বিচাৰিছে আপোনালোকৰ 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব 2001 চনৰ জানুৱাৰী মাহৰ মতে। আৰু ইয়াৰে চেলাৰী আছে 14,000 পৰা 60,000 ভিতৰত। ইয়াৰ কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ ডিগ্ৰী পাছ হ'ব লাগিব। ডিগ্ৰী পাছ হ'লেহে কৰিব পৰা হ'ব। জুনিয়ৰ ইনটুৱেটৰ মানে আপোনালোকৰ 14টা পোষ্ট আছে। ইয়াৰে ইউআৰ কাৰণে 6টা, OBC কাৰণে 4টা, SC কাৰণে 1টা, ST P কাৰণে আছে 1টা। আৰু ইয়াৰে আপোনালোকৰ এজ আছে 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত 2001 চনৰ মতে। আৰু ইয়াৰ আপোনালোকে এজ বিচাৰিছে 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত। ইয়াৰ কোৱালিফিকেশ্যন বিচাৰিছে আপোনাৰ মেক্সিমাম মেট্ৰিক পাছ কৰা হ'লেই হ'ব। আৰু ইয়াৰ চেলাৰী আছে আপোনালোকৰ 14,000 পৰা 60,000 ভিতৰত। গ্ৰেড পে আছে 6,800 টকা। আৰু তাৰ নেক্সটতে আছে আপোনালোকৰ ঠিক তেনেকৈ নম্বৰ পোষ্ট 1 ৰিজাৰ্ভেশ্যন 1 18 পৰা 38 বছৰৰ ভিতৰত। ইয়াত ডিগ্ৰী লাগিব আপোনালোকৰ 14,000 পৰা 60,000 টকা দৰমহা। আৰু গ্ৰেড 4ৰ কাৰণে আপোনালোকৰ পোষ্ট আছে। পিয়ন চকীদাৰৰ কাৰণে আছে আপোনালোকৰ ইয়াৰ দৰমহা আছে 12,000 পৰা 52,000 টকালৈকে আছে। গ্ৰেড পে আছে আপোনালোকৰ 3,900 টকা। এই কোৱালিফিকেশ্যন আছে 8 পাছ হ'লে আপোনালোকে অনলাইন কৰিব পাৰিব। বহুত এটা ভাল খবৰ। ইউআৰ কাৰণে 12টা, OBC কাৰণে 8টা, SC কাৰণে 2টা, ST P কাৰণে 3টা, ST Hৰ কাৰণে আছে 2টা আৰু EWS কাৰণে আছে 3টা। নম্বৰ অফ ভেকেঞ্চি 30টা আছে ইয়াত। এছিষ্টেণ্ট প্ৰফেচৰ কাৰণে আছে আপোনালোকৰ চিভিল ইঞ্জিনিয়াৰিং কাৰণে 6টা, মেডিকেল ইঞ্জিনিয়াৰিং কাৰণে 6টা, কম্পিউটাৰ ইঞ্জিনিয়াৰিং কাৰণে 6টা, ইলেক্ট্ৰনিকেল ইঞ্জিনিয়াৰিং কাৰণে 1টা। ইয়াৰে দৰমহা আছে 57,700 পৰা 1,82,000লৈকে আছে। ঠিক তেনেকৈ আপোনালোকৰ বহুতেই পোষ্ট ওলাই আছে। মই ইয়াৰ গোটেই ডিটেইলছখিনি মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম। তাৰপৰা গৈ ন'টিফিকেশ্যন ডাউনলোড কৰি আপোনালোকে চাই ল'ব। চাই লৈ আপোনালোকে ইয়াতে অনলাইন কৰিব পাৰিব। আৰু অনলাইন যিখিনি লিংক হয়, লিংকখিনি মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম। তাৰপৰা গৈ আপোনালোকে যদি পাৰে অনলাইন কৰিব পাৰিব। ভিডিঅ'টো আজিলৈ ইমানেই আছিলে। এনেকুৱা ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। কাষতে থকা বেল আইকনটো দবাব নাপাহৰিব। নমস্কাৰ বন্ধুসকল, জয় আই অসম।